কিন্তু এই হাত দুখনেৰে আমি কিমান কাম কৰোঁ আপুনি হাতেৰে ভাত খায় আপুনি হাতেৰে ঝাৰু মাৰে বা আপুনি হাতেৰে কম্পিউটাৰত কাম কৰে মুঠতে দিনৰ দিনটো আমি এই হাত দুখনেৰে বহুত বেছি কষ্ট কৰোঁ কিন্তু আপুনি জানো এই হাত দুখনক ৰিলেক্স কৰা বা সকাহ দিয়াৰ বাবে কিবা কৰে নিশ্চয় নকৰে আজি মই আপোনাৰ এই হাত দুখনক ৰিলেক্স কৰা দুটামান বহুত বেছি সহজ আৰু ইফেক্টিভ ষ্ট্ৰেচিং এক্সাৰচাইজে শিকাম আহকচোন আমি একেলগে ষ্ট্ৰেচিং এক্সাৰচাইজকেইটা কৰোঁ প্ৰথম এক্সাৰচাইজটো কৰাৰ বাবে আপুনি আপোনাৰ হাতখন এনেকৈ আনখন হাতেৰে এনেকৈ ধৰিব আৰু আপোনাৰ আঙুলিকেইটা এনেকৈ ঠেলি দিব আপুনি যেতিয়া এনেকৈ ঠেলি দিয়ে আপুনি এইখিনি ঠাইত এটা ষ্ট্ৰেটছ মানে টানি ধৰা যেন ফিল কৰিব এনেকৈ ধৰি এনেকৈ টানি দিব আৰু পজিশ্যনটো আপুনি দহ ছেকেণ্ড ধৰি ৰাখিব আৰু একেধৰণে আনখন হাততো কৰিব দুই নম্বৰ ষ্ট্ৰেচিংটোৰ বাবে আপুনি আপোনাৰ হাতখন এনেকৈ আগত ল'ব তাৰপিছত আনখন হাতেৰে আপোনাৰ হাতৰ আঙুলিকেইটা এনেকৈ ঠেলিব আপুনি যেতিয়া এনেকৈ ঠেলি দিয়ে আপুনি এইখিনি ঠাইত এটা ষ্ট্ৰেটছ মানে টানি ধৰা যেন ফিল কৰিব আপুনি এনেকৈ ধৰি দহ ছেকেণ্ড ধৰি ৰাখিব তাৰপিছত ৰিলেক্স কৰি দিব তিনি নম্বৰ ষ্ট্ৰেচিংটোৰ বাবে আপুনি আপোনাৰ এখন হাত এনেকৈ পিঠিত থ'ব এনে তাৰপিছত আনখন হাতেৰে আপোনাৰ হাতখন পিছফালে ঠেলি দিব আৰু আপুনি যেতিয়া এনেকৈ ঠেলি দিয়ে আপুনি এইখিনি ঠাইত এটা ষ্ট্ৰেচ অনুভৱ কৰিব আৰু আপুনি এনেকৈ পজিশ্যনটো দহ ছেকেণ্ড ধৰি ৰাখিব আৰু একেই ধৰণে আনটো ছাইডে আপুনি এনেকৈ হাতখন থলে আৰু আনখন হাতেৰে এনে হাতখন ঠেলি দিলে আৰু এনেকৈ একেই ধৰণে আপুনি পজিশ্যনটোক দহ ছেকেণ্ড ধৰি ৰাখিব গোটেই দিনটো কষ্ট কৰি উঠি আপুনি যেতিয়া গধূলি এইকেইটা ষ্ট্ৰেচিং এক্সাৰচাইজেছ কৰে আপোনাৰ হাতকেইখন একেবাৰে ৰিলেক্স হৈ যাব বহুত জৰুৰী ভিডিঅ' সকলোকে শ্বেয়াৰ কৰি দিম